এতিয়াতো বাহিৰত খাব নালাগে বাৰু, কৰোণা দিনত বাহিৰত খোৱাটো বেয়া। তথাপিও এদিন খাই দিলোঁ আৰু, আৰু নাখাওঁ। এতিয়া খাই লৈ পূৰা পেট ফুল। যে আহি গ'লোঁ, অলপ ফটো চটো মাৰিলোঁ, ফটো ছেশ্যন কৰি বেক। ভিডিঅ'টো চাই কেনে পালে জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।